হয়, এই মুহূর্তত মই আছো বোকাখাটৰ ৰাজপথত, আৰু বোকাখাটৰ ৰাজপথত চলিছে এখন বিশেষ মটৰচাইকেল, আৰু এই মটৰচাইকেলখন কেমেৰাখন তেজাবাই দেখুৱাব, বৰ্তমান চলি আহি আছে এই বিশেষ মটৰচাইকেলখন। এইভাৱে বিশেষ কাৰণ হাতেৰে নিৰ্মাণ কৰা হৈছে। বাবলু মণ্ডল নামৰ এজন ৱেল্ডিং মেকানিকে নিজেই নিৰ্মাণ কৰিছে এইখন বিশেষ মটৰচাইকেল বাইক আমি দেখুৱাইছোঁ। আৰু বাইকখন আচলতে নিৰ্মাণ কৰিছে তেওঁ পেলনীয়া সামগ্ৰীয়ে, লুৰ সামগ্ৰী, টিনৰ সামগ্ৰী আৰু বিভিন্ন সামগ্ৰীয়ে, পেলনীয়া সামগ্ৰীয়ে তেওঁ নিজৰ যি গেৰেজ, ৱেল্ডিঙৰ গেৰেজ, সেই ৱেল্ডিঙৰ গেৰেজত এই বিশেষ মটৰচাইকেলখন তেওঁ নিৰ্মাণ কৰিছে। আৰু এই বিশেষ মটৰচাইকেলখন লৈ তেওঁ এতিয়া বোকাখাটৰ ৰাজপথত অলিয়ে গলে তেওঁ দেখা যায়। এই বিশেষ যুৱকজনক আমি দেখুৱাইছোঁ, বাবলু মণ্ডল, আৰু নিজে সাজি উলিয়াইছে এখন মটৰচাইকেল, যিখন মটৰচাইকেল এতিয়া বোকাখাটৰ সকলোৱে দৃষ্টি আকৰ্ষণ কৰিছে, কাৰণ হাতেৰে নিৰ্মাণ কৰিছে, নিজেই নিৰ্মাণ কৰিছে এই বিশেষ মটৰচাইকেলখন। আৰু পেলনীয়া সামগ্ৰী মই দেখুৱাইছোঁ, বিভিন্ন পেলনীয়া সামগ্ৰী, এই টেংকি আদিকে ধৰি বিভিন্ন ইয়াত আছে দেখুৱাইছোঁ, সামগ্ৰী আছে, চিট আছে আমি দেখুৱাইছোঁ, এইবোৰ পেলাই দিয়া সামগ্ৰী। আৰু তেওঁৰ গেৰেজত যিহেতু ৱেল্ডিঙৰ বাবে আহে বিভিন্ন সামগ্ৰী, গতিকে সেই সামগ্ৰীসমূহ তেওঁ তুলি আনি তেওঁ এই মটৰচাইকেলখন বা বাইকখন তেওঁ নিজেই নিৰ্মাণ কৰিছে। বাবলু মণ্ডল বোকাখাটৰ যুৱক আমি দেখুৱাইছোঁ। আপুনি কি কাম কৰে? মই এইটো বনোৱাটো। আপুনি কি কাম কৰে? মই এই ফেব্ৰিকেশ্যন ৱেল্ডাৰ। এই মটৰচাইকেলখন কেতিয়া বনালে আপুনি মনলৈ কিয় কি আহিলে আপোনাৰ? প্ৰথম মনত আহিছিলে মোৰ বেটেৰী বাইক এখন বনাবলৈ। তো বেটেৰী বাইক বনাব গ'লে কিন্তু পইচাটো বেছি লাগিব যে, সেইটো কাৰণে মই সেইটো বনোৱা নাই। তো মই ভাবিছোঁ না, এই ইঞ্জিন বোলে বস্তুটোতো কাৰোবাৰ হিচাপেত পোৱা যাবতো, সেইটো কাৰণে এই ইঞ্জিনৰ সেই চিষ্টেমটো কৰিছোঁ। মানে কেনেকৈ বনালে আপুনি এইটো? কেনেকুৱা বনালোঁ, ৰাতিপুৱা সোনকালে উঠোঁ, অলপ টাইম পাছ কৰোঁ, এইটোতে কেনেকুৱা বনাবলৈ মই ভাবিবলৈ এইটো লাগি গৈছে দুসপ্তাহৰ ওপৰত, কেনেকুৱা বনাম বস্তুটো। তাৰপিছত এনেকৈ কৰোঁতে কৰোঁতে তাত লগাওঁ, ভাঙি দিওঁ, আকৌ লগাওঁ, এনেকুৱা কৰোঁতে কৰোঁতে এইটো ডিজাইন ওলাই আহিছে লাষ্টত। আমি টেংকিটো দেখিছোঁ, এই টেংকিটো কেনেকৈ বনালে আপুনি? টেংকিটো প্লেন চিট দি পেলাই বনাইছোঁ, MS প্লেন চিট বুলি কয়, প্লেন চিট দি পেলাই বনাইছোঁ। মই টেংকিটো দেখুৱাব গৈছে, টেংকিটো কেনে তেজাবে দেখুৱাইছে, এই প্লেন চিট দি, MS প্লেন চিট দি বনাইছে, জেনেৰেটৰ ঢাকনি লগাইছে, আমি দেখুৱাইছোঁ এই জেনেৰেটৰ ঢাকনি লগাইছে। আৰু ইঞ্জিনটো কেনেকৈ বনালে? ইঞ্জিনটো আপোনাৰ এটা এটা পাৰ্ট মানে লৈ আহিছোঁ, ব্লক লৈ আহিছোঁ, এইবোৰ আনি পেলাই যোৰা লগাই পেলাই তাৰপিছত চেক কৰিলোঁ। তাৰপিছত এটা এক্সপাৰ্টৰ এটা মাতি আনিছিলোঁ, তাকো দেখুৱালোঁ, কৈছে ই অকে আছে বুলি কৈছে, তাৰপিছত বনাই দিলোঁ আৰু। কি কি তেলত, কি তেলত চলে, ডিজেল নে পেট্ৰল? পেট্ৰলত, পেট্ৰল। কিমান দেখুৱাই লিটাৰ? এনেকুৱাতো এতিয়া ভৰ্তি টেংকি কৰা নাই মই বাৰু, কিমান কি দেখুৱাই এইটো নাজানো বাৰু, 50-100 টকাহে ভৰাওঁ এইটো। কিমান দিন চলে? 100 টকা ভৰালে আপোনাৰ গুচি যায়, 3-4 দিন গুচি যায়, পাহৰিয়ে যাওঁ কেতিয়া ভৰাইছোঁ। পাহৰিয়ে যায়, আচলতে যি সময়ত পেট্ৰলৰ মূল্যবৃদ্ধি আকাশলংঘী হৈছে সেই সময়ত তেওঁ 50-100 টকা যদি এখন তেল ভৰাই, তেওঁ পাহৰি যায় কেতিয়া তেল ভৰাইছে, আচলতে বহু কিলোমিটাৰ যায়। আৰু দেখুৱাইছোঁ আপুনি চেইন আৰু চাইলেঞ্চাৰ, চেইন আৰু চাইলেঞ্চাৰ আপুনি কেনেকৈ বনাইছে? চেইনটো আপোনাৰ কোম্পানী হয়, এইটো বনোৱাব নোৱাৰি বাৰু, চাইলেঞ্চাৰটো বাৰু প্লেন চিট পেলাই বনাইছোঁ, চেইনটো কিনি আনিছোঁ। মই দেখুৱাই চাইলেঞ্চাৰ, তেওঁ প্লেন চিট দি চাইলেঞ্চাৰ বনাইছে। আৰু চকাটো এইটো কাবাৰীৰ পৰা উঠাই লৈ আহিছোঁ, কাবাৰীৰ পৰা চকা উঠাই লৈ আহিছে। আৰু তেওঁ চাবি দিলে, মই দেখুৱাইছোঁ, তেওঁ পুনৰ ষ্টাৰ্ট কৰি দিব, আমাৰ কেমেৰাৰ সন্মুখত তেওঁ ষ্টাৰ্ট কৰি দিব, আমি ষ্টাৰ্ট কৰাটো বিচাৰিছোঁ। চাবি দিছে তেওঁ, দেখুৱাইছোঁ এয়া, তেওঁ চাবি পকাইছে, ইতিমধ্যে অন কৰিছে, আৰু তেওঁ এতিয়া এই নিজে বনোৱা বাইকখন ষ্টাৰ্ট। সেয়া দেখুৱাইছোঁ, একে কিকতে এইখন ষ্টাৰ্ট হৈছে, আৰু তেওঁ এইখন বাইক লৈ এতিয়া বোকাখাটলৈ অলিয়ে গ'লে দেখা যায়। আৰু এই বাইকখন এতিয়া সকলোৱে দৃষ্টি আকৰ্ষণ কৰিছে, কাৰণ হাতেৰে নিৰ্মাণ কৰা এখন বাইক, আৰু এই বাইকখন আচলতে তেলৰ ক্ষেত্ৰত যথেষ্ট মিত্ৰবয়ী, তেল কেতিয়া ভৰাইছে তেওঁ পাহৰি যায়, যথেষ্ট আকৰ্ষণ কৰিছে। আৰু আপুনি এই বাইকখন ডিষ্টাৰ্ব দিছে নেকি কেতিয়াবা? নাই, এনেকুৱাতো ডিষ্টাৰ্ব দিয়া নাই,